আজ মানে কুসমত ইমান মানে ডিফিকাল্ট হয় হে আজ আমি কে কথা পহলে রকলে তাহলে কি আদমি লোক মারে গেল সিগনাল ভাঙিব রেডি হয়ে আছে সবে তো ভাঙি গুছি গেল তারপরে এখন কি হয় রয়্যাল এনফিল্ড নিকো ভাই এন্ড ওয়েলকাম টু মাই ইউটিউব চ্যানেল নিকো ভ্লগস যোৱা কালি ৰাতি আহি পাইছোঁ ইয়াতে মণিপুৰ ইম্ফাল ইউথ হোষ্টেলত আৰু ৰাতি ইয়াতে থাকিলোঁ আৰু অকণমান আগতে শুই উঠিছোঁ উঠি ফ্ৰেছ হ'লোঁ এতিয়া চাহ তাহ খাম খাই কিনে ইয়াৰ পৰা ওলাই যাম লকটাক লেক ক'ত আছে ভালকৈ নাজানো গুগল মেপৰ চাহাৰা যাব লাগিব চাহ খোৱা হৈ গ'ল এতিয়া বাইক ৱাৰ্ম আপত লগাইছোঁ আৰু মোৰ টেংক বেগটো লগাই কিনে তো টেংকৰ ৰাবাৰটো ক'ত ওলাই পৰিল আৰু এইফালে বাজাজৰ লগৰটো ক'ত পৰিল গম নাপাওঁ এইটোৱে ইউথ হোষ্টেল খুমান লাম্পাক ইম্ফাল মণিপুৰ তো এতিয়া ওলাই যাওঁ লকটাক লেকলৈ আৰু ইয়াতে আৰু এটা বস্তু আছে ৱাৰ চেমিট্ৰি আছে ফাৰ্ষ্ট লকটাক লেক যাম তাৰপিছত ৱাৰ চেমিট্ৰিত আহিম আৰু এইটো হয় মণিপুৰ এয়াৰপোৰ্ট বম মস্ত এয়াৰপোৰ্ট চোন ৱেলকাম টু চানুপুৰ ডিষ্ট্ৰিক্ট আৰু ৰাস্তাৰ মাজত ইমান গৰু কি কৰি আছে মানে ভাবিছিলোঁ টাইম নালাগে ভাল ৰাস্তা পাইছোঁ 90-100 গৈ থাকিলে সোনকালে গৈ পাম আগত দেখা গৈ আছে ভাল ৰাস্তা আহি গ'লোঁ চাগে মাজত অকণমান ভাঙা আছিল ৰাস্তাটো বনাই আছে এইখিনি বহুত বেয়া হৈ গৈছিল তো আহি গ'লোঁ ফাইনেলি ভাল ৰাস্তাত আকৌ আহি ফচি গ'লোঁ জামত গোটেই জাৰলৈকে জাম লাগি আছে গোটেইবিলাক নতুন ৰাস্তা হৈ আছে এতিয়া আছোঁ বিষ্ণুপুৰ বজাৰত আকৌ আহি গ'লোঁ ভাঙা ৰাস্তা ইমান বেয়া নহয় এইখিনি যাব পাৰি 50-60 আৰামছে যাব পাৰি কিন্তু মানে হঠাৎ যদি ব্ৰেক মাৰিব লগা হয় তেতিয়াহে দিগদাৰ তাৰ কাৰণে ABS নাই আমাৰ বাইকত ABS থকাবিলাকে কয় বহুত সুবিধা বোলে ডাইৰেক্ট ব্ৰেক টানি দিলে একো নহয় ৱেলকাম টু মৈৰাং আৰু এই মৈৰাঙতে আছে লকটাক লেক ইয়াৰ পৰা 9 কিলোমিটাৰ আছে অকণমান আগত গৈ লেফ্ট টাৰ্ণ ল'ব লাগিব এইখিনি ৰাস্তা গোটেই আপ ডাউন এনেকৈ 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 গৈ আছোঁ লৰি লৰি পুৰা ডান্স কৰি কৰি গৈ আছোঁ আৰু এই লকটাক লেকৰ ওচৰত আছে লকটাক বেণ্টেল আৰু গুগল মেডামে কৈ আছে ৰাইট টাৰ্ণ ল'ব লাগিব ইয়াৰ পৰা আকৌ লেফ্ট টাৰ্ণ মানে ক'ৰ পৰা ক'ত আহি গ'লোঁ গম নাপাওঁ আৰু ৰাস্তা ৰাস্তা একো চিনিয়ে নাপাওঁ গুগলে ধোঁহা নিদিলে হ'ল আৰু ক'ত গুচি যাম একো ভৰসা নাই আৰু মেডামে কৈ আছে ইয়াৰ পৰা 6.7 কিলোমিটাৰ ইমান পিছে পিছে যাই থাকিম কৈয়ে নেকি বেয়াহে আমেৰিকাতে বৰষুণ দিয়ে লকটাক লেক চাগে এইটোৱে হয় ইফালদি বা ক'ত যায় ইয়াৰ পৰাই মজা লাগি আছে মাজে মাজে ঘৰ আছে পানীৰ মাজত ঘৰ বহুতকেইটা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা 10-12টামান ঘৰ আছে আৰু কিমান হিচাপ কৰিম যাই থাকোঁ আৰু লাহে লাহে ৰাস্তাটো ইমান ভাল নহয় ৰাস্তাটো বহুত বেয়া ৰাস্তা গুগলে লৈ যাই আছে বহুত মানে একো বুজি পোৱা নাই এতিয়া আকৌ পাহাৰৰ ওপৰত উঠাই দিছোঁ ৱেলকাম টু মানিফংগো ফেমিলি হোমষ্টে লেকটোতো ইয়াৰ পৰা দেখা পাই আছোঁ গুগলে বা ক'ত লৈ গৈ আছে এতিয়া গ'লেহে গম পাম ৱাও কি মজা লাগি আছে ৱেলকাম টু লকটাক EMA ফ্লটিং ৰেষ্টুৰেণ্ট হোমষ্টে তাৰ পৰা যোনটো ভিউ দেখা গৈ আছিল সেইটোৱে ভাল আছিলে আমি ভাবি আছোঁ ড্ৰোন উৰাম বুলি চ' মানে আগত আহি গ'লোঁ এই চব মতলব ক্যা হে কিছু কো পুছ লেতে হে ক্যা কিছু কো পুছ লেতে হে ক্যা পুছ লেতে মতলব উধার হি পিছে চলো রিটার্ন চলো পিছে হ্যাঁ রিটার্ন চলো ওয়াই পে আচ্ছা জায়গা থাকে পেড় কে নিচে ছাও থা ওই সে উড়ায়েঙ্গে একই ভিউ ভিউ একই হ্যাঁ এটা তো পুরো জঙ্গল হে হ্যাঁ সব গাইস ফাইনালি আহি পালো লকটাক লেক বাইক ঠিক ফালে পার্কিং করা আছে আর ওই ফালে কৃষ্ণচূড়া গছর দর রখি আছো গুগল ম্যাপে আজিও ধোকা দিছিল আগত লৈ গৈছিল 4-5 কিলোমিটার মান তাত মানে রখা ভাল জায়গা নাই হোমস্টে আছে রেস্টুরেন্ট আছে তাতো আমার ৰখিব নালাগে তো আকৌ ৰিটাৰ্ণ আহিলোঁ আহি কেনে এইখিনি জেগাত ৰখিছোঁ ইয়াৰ পৰা লেকটো বহুত ভালকৈ দেখা পায় আৰু ইয়াতে অকণমান ৰখোঁ ৰখি কেনে ভালকৈ দেখুৱাই দিওঁ যি যি দেখাব লাগে থাকে
तो पहले तो हम लोग गए वो कुत्ता किए उसके बाद आया वन मेमोरियल वन मेमोरियल गया तो जाके खाली लड़का लड़की देख रहा है उधर में तो आज एंट्री नहीं है तो संडे है ना तो उधर से एकदम हुनकाले उलाई के ने हत्ता में घुसो हत्ता पर तब सब में ये इधर रूम में आए तो है तो हाल लगी से लाइक शेयर कमेंट करबा आरो चैनल सब्सक्राइब करबा तो डिस्क्रिप्शन बॉक्स इंस्टाग्राम फेसबुक सब लिंक है सब लिंक पाई जाबा ताते फॉलो कर दिबा जितै गंबबा कोच जा कर ना जा आरो काली जाम मोरे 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 की से साओ ते आजले इमाने सब्सक्राइब दे मन दे बाय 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 बाय